হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল তুলিকাজ আৰ্ট এণ্ড ক্ৰাফ্ট হাউচলৈ। দেৱালী আহি পালেহিয়ে, সেইকাৰণে ভাবিলোঁ অকণমান কৰ্মব্যস্ততাৰ মাজতে কিবা এটা কৰোঁ নিজৰ ভাল লগা কাম। চাকিৰ কেইটামান মই কিনি আনিছিলোঁ বজাৰৰ পৰা, এয়া দোকানৰ পৰা একচুৱেলি কিনি আনিছিলোঁ এইকেইটা চাকি, তো পাঁচটা চাকি আৰু এইটো এনেকুৱা ৰাউণ্ড মই দেখিলোঁ, তো লৈ আনিলোঁ। তো ভাবিলোঁ এই চাকিকেইটা প্ৰথমতে জইণ্ট লগাইলোঁ। আপোনালোকেতো দেখিছে চাগে, মানে পাঁচমুখী যে পাঁচটাৰ মুখ থকা এনেকুৱা চাকি পায়, তো সেনেকুৱাই মই ভাবিলোঁ ডিজাইন এটা বনাওঁ। সেইকাৰণে চাকিকেইটা এনেকৈ প্ৰথমতে মই ওলোটাই লৈছোঁ আৰু মাজত যিটো ডিম ৰাউণ্ড চাকিৰ চাকি নে কি হয় মই বাৰু ক'ব নোৱাৰোঁ এইটো, তো সেইটো মই মাজত দি মাজত ৰাখি দিছোঁ। প্ৰথমতে কিন্তু মই দোকানৰ পৰা আনি চাকিকেইটা অলপ টাইম পানীত ভিজাই লৈ ধুনীয়াকৈ মুচি লৈছোঁ, তাৰপিছত অকণমান টাইম শুকাবলৈ দিছোঁ এয়া। ইয়াৰ পিছত মই এতিয়া ক্লেৰ লগত এইকেইটা জইন লগাই দিওঁ, কিন্তু ক্লেটোও বহুত দিনতে আনি থৈ দিয়া আছিলে, সেইকাৰণে যিটো বগা থাকে কালাৰটোত সেইটো মানে বেয়া হৈ গৈছে, ওপৰৰখিনি গোটেই শুকাই গৈছে, সেইকাৰণে মই আকৌ ওপৰৰখিনি গুচাব লগা হৈছে। ভিতৰৰখিনি ভালে আছে, তো ভিতৰৰখিনি মই এতিয়া ইউজ কৰিম। তো এনেকৈ মই দুটা ক্লেও মিক্স কৰি তাৰপিছত প্ৰথমতে ধুনীয়াকৈ মিহলাই ল'ম। মিহলাই লৈ মই এতিয়া ফেভিকল আঠা লগাই তাৰপিছত ক্লেকেইটা লগাই দিম। ফেভিকল আঠাটো কি ক'ব আৰু, একদমবাৰে মানে যিটো ওলোৱা জেগাটো সেইখিনি শুকাই গৈছে, নোলাইহে নোলাই পিছত আৰু কি কৰিব লগা হৈছে, যিটো সপা থাকে সেই সপাটোতে ফেভিকল ওলাই লৈ তেনেকৈ লগাব লগা হৈছে। এনেকৈ মই গোটেইখিনিতে প্ৰথমতে ফেভিকল আঠাটো লগাই ল'ম, তাৰপিছত ক্লেটো লগাই দিম, তেতিয়া ধুনীয়াকৈ আঠাটো লাগি ধৰিব আৰু পিছত মানে এইটো খুলি নাযায় বা ভাঙি যোৱাৰ চান্স নাথাকে। ক্লেটো এনেকৈ গোটেইকেইটাত লগোৱা হোৱাৰ পিছতে মই অকণমান টাইম শুকাব দিছোঁ, অকণমান টাইম মানে এদিনটো পিছত ৰাখিয়ে দিছোঁ আৰু শুকাবৰ কাৰণে। এয়া চাওক কি ধুনীয়াকৈ লাগি ধৰিছে, একদম ধুনীয়া হৈছে নে লাগে, মানে এতিয়া আৰু ভঙাৰ মানে প্ৰব্লেমো নহয় আৰু সেইটোৰ ভয়টোও নাথাকে আৰু মানে এৰিও নাযায় এই আঠাটো সোনকালে, তো মানে একো প্ৰব্লেম নাই। তো প্ৰথমতে ভাবিলোঁ এইবাৰ মই কালাৰ কৰিম, কিন্তু ডাইৰেক্টলি কালাৰ কৰিবও পাৰি, কিন্তু মই প্ৰথমতে ভাবিলোঁ জেছ লগাই লওঁ ওপৰত এটা, কাৰণ ডাইৰেক্ট কালাৰ কৰিলে ডাবল কোট এনেও কালাৰ কৰিব লগা হৈ যায়, কাৰণ যিটো কালাৰ কৰোঁ যদি মানে ডাবল কালাৰ নকৰোঁ তেতিয়াহ'লে মানে কালাৰটো বহুত ডেম দেখা যায়, মানে কালাৰৰ মানে শ্বাইনিংটো শুকাই যায়, সেইটো কাৰণে মই প্ৰথমতে এই জেছটো লগাই দিছোঁ। আগতে মই প্ৰথমতে কালাৰে কৰি লৈছিলোঁ, কিন্তু তেতিয়া কালাৰ কৰিলে ইমান এটা ভাল শ্বাইন নেদেখি, সেইকাৰণে মই আকৌ এবাৰ এতিয়া জেছ লগাই দিছোঁ। জেছ লগোৱা হোৱাৰ পিছত এয়া গোটেইখিনি মই কমপ্লিট কৰি শুকাব দিম আৰু অলপ টাইমৰ কাৰণে, এইটো শুকাওঁতে বাৰু বেছি টাইম নালাগে, চ' অকণমান টাইম মই শুকাব দি তাতে ওপৰত কালাৰ কৰি দিম। এয়া গোটেইখিনি কমপ্লিট হৈ গ'ল জেছটো লগোৱা, তাৰপিছত মই অকণমান টাইম শুকাব দি ইয়াৰ ওপৰত কালাৰখিনি কৰি দিম। প্ৰথমতেতো মই মাজৰ কালাৰটো গ'ল্ডেন কালাৰ কৰি দিছোঁ, কাৰণ গ'ল্ডেন কালাৰটো কিবা এটা ভাল লাগিছে, সেইকাৰণে মানে মাজৰটোত মই এই গ'ল্ডেনটোৱে ৰাখিব দিলোঁ। তাৰপিছতে মই বাকী যিটো পাঁচটা চাকি আছিলে সেই পাঁচটা চাকিতে গোটেইকেইটাতে মই বেলেগ বেলেগ কালাৰ কৰি দিম। এয়া গ'ল্ডেনটো হৈ গ'ল, এইবাৰ পিছত বাকীখিনিটোৱে এনেকুৱা এইটোতো ভায়লেট পাৰ্পল কালাৰটো লগাই দিছোঁ ওপৰত, নেক্সট বাকীবোৰতো সেনেকুৱা মই পাৰ্পল, ৰেড, স্কাই ব্লু এনেকৈ কালাৰটো লগাই দিম। কালাৰকেইটা কৰোঁতে অলপ মানে যিটো মই গ'ল্ডেন কালাৰ কৰিছিলোঁ তাতেও অলপ অলপ লাগি গৈছে বাৰু, কিন্তু মই পিছত আকৌ যেতিয়া কালাৰ শুকাব তাৰপিছত তাৰ ওপৰত আৰু এটা লগ কৰি দিম, যিখিনি জেগাত মানে কালাৰ অলপ বেলেগকৈ লাগি গৈছে তো সেইখিনি জেগাত মই মিলাই দিম। আপোনালোকৰ ভিতৰত যদি কোনোবাই মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে প্লিজ তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে। তো ইয়াক কালাৰ কৰা কমপ্লিট হৈ গ'ল, ইয়াৰ পিছত মই বেলেগটো ডিজাইন নকৰোঁ, ইয়াতে ফুলৰ ডিজাইন বহুত আছিল কিন্তু মই নকৰোঁ, অলপ সৰু টুকুৰা এটা স্পঞ্জৰ টুকুৰা লৈ লৈছোঁ আৰু গ'ল্ডেন কালাৰটো লৈছোঁ, যিটো ৰেড ৰেডৰ ওপৰত অকণমান ডিজাইন আছিল মই তাতে সেই গ'ল্ডেন কালাৰটো মানে স্পঞ্জৰ লগত কৰি দিম। এয়া তো অকণমান যে চিম্পল ডিজাইন এটা হৈছে এনেকৈ, য়েল্ল' কালাৰটোত বাৰু গ'ল্ডেন কালাৰটো ইমান চিনি নাপায় কিন্তু বাকীকেইটাত অলপ ভালেই লাগিছে, তো বেছি ডিজাইন আৰু নকৰোঁ, এয়াই খালি মাজৰ যিখিনি আছে সেইখিনিত অকণমান মণিৰ ডিজাইন লগাই দিম এই গ'ল এইটোত।
এনেকৈ প্ৰথমতে মই গ'ল্ড চাকিটোত আঠা লগাই লৈছোঁ। আঠা লগোৱাৰ পিছত গ'ল্ডেন মণিৰ চেইন লগাই দিম, গোটেইখিনি এনেকৈ চেইন দি কাভাৰ কৰি দিম, বাকী আৰু বেলেগ ডিজাইন নকৰোঁ, কমপ্লিট হৈ যাব এনেকৈ। এয়া পঞ্চমুখী চাকিৰ ডিজাইন কমপ্লিট হৈ গ'ল। আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰি জনাব। মানে এইটো ফাৰ্ষ্ট টাইম মই বনাইছিলোঁ, আপোনালোকে হয়তো বেলেগৰ ভিডিঅ'ত এনেকুৱা বনোৱা দেখিব পাৰে, ময়ো দেখিছোঁ, কিন্তু মোৰ ভাল লাগিল সেইকাৰণে ময়ো ট্ৰাই কৰিলোঁ। তো একদম চিম্পুলত ৰাখিছোঁ ডিজাইনটো, আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু যদি ভাল লাগিছে প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে। আৰু মই ভাবিছোঁ যে ইয়াৰে আপোনালোকে ষ্টেণ্ডো লগাব পাৰে। মোৰ তাত এটা সৰু মাটিৰ টেকেলি টাইপ আছিলে, তো সেই টেকেলিটো মই আগতে ডিজাইন কৰি থৈ দিয়া আছিলে। আপোনালোকে চাগে আগতে যিবোৰ ক'লে মোৰ ভিডিঅ' চাই গমেই পাইছে, তো সেনেকৈ মই ডিজাইনটো বনাই থৈছিলোঁ, কিন্তু ক'তো ব্যৱহাৰ কৰা হোৱা নাছিলে। তো মই ভাবিলোঁ দেৱালীৰ দিনাখন এনেকুৱাই মই ষ্টেণ্ড হিচাপত এইটো লগাই দিম, তো ভাল লাগিব কিবা এটা। পিছত বাৰু আজি মই একো মানে চাকি বা নহ'লে মমবাতি নলগালোঁ, কাৰণ দেৱালীৰ দিনাখনে সেই যাত্ৰা কৰি দিম আৰু তাৰ দেৱালীৰ পিছত আপোনালোকক দেখুৱাই দিম। চ' আজিলৈ আহিছোঁ, বাই বাই।